তাইৰ কাজল সনা চকুৰ চাৱনিবোৰ, তাইৰ গুলপীয়া টোকালখন আৰু ডালিমগুটীয়া দাঁতেৰে সৈতে মৰা কোমল হাঁহিটো আজিও মনত পৰে। মনত পৰে তাইক দেখা সেই দিনবোৰ, তাইক সোধা তাইৰ নামটো, আৰু অলপমান খঙেৰে তাইক কিয় লাগে বুলি সোধা সেই কথাষাৰ মনত পৰে। মনত পৰে তোমাৰ আৰু মোৰ মাজত থকা সেই বন্ধুত্ব, আৰু বন্ধুত্বৰ পৰা ধীৰে ধীৰে হৈ পৰা তুমি মোৰ হৃদয়ৰ আত্মীয়। তোমাৰ পৰেনে মনত তুমি শেষ কৰি যোৱা তোমাৰ আৰু মোৰ সেই সম্পৰ্ক? মই বুজা নাছিলো, সুধিব বিচাৰিও মই সোধা নাছিলো। হয়তো ভুল আছিল মোৰ, হয়তো মোৰ খং, মোৰ অভিমানবোৰে তোমাক আমনি কৰিছিল। কিন্তু সেইবোৰৰ মাজত আছিল তোমাৰ বাবে থকা মোৰ নিস্বাৰ্থ প্ৰেমবোৰ। আজিও মনত পৰে তাইৰ লগত কটোৱা মধুৰ মুহূৰ্ত, আৰু সেইবাবে হয়তো আজিও বাট চাই আছো তাইৰ এষাৰি মাতৰ বাবে, তাইৰ সেই মিঠা চাৱনিটোৰ বাবে, আৰু তাইৰ সেই কোমল হাঁহিটোৰ বাবে। কাৰণ আজিও মনত পৰে, তোমাক আজিও মনত পৰে।